ইতিমধ্যে আমি জানিব পাৰিছো যে অসমৰ এজন মন্ত্ৰীয়ে সেই গুটে বস্তুটোৰ উদ্যোগ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ আৰু সেই মন্ত্ৰীজনৰ জৰিয়তে এতিয়া বিজেপিৰ হাতলৈ বিজেপিৰ চৰকাৰৰ হাতলৈ এখন এখন ট্ৰাকৰ পৰা 85,000 টকাকৈ উৎকোচ 85,000 টকাকৈ মুখ্যমন্ত্ৰীৰ গুণ্টা টেক্স আহিব বুলি কালি কংগ্ৰেছ দলেও ইতিমধ্যে সংবাদ মাধ্যমৰ জৰিয়তে দিল্লীত ঘোষণা কৰিছে। এতিয়া পথচাৰীক ক'ৰবাত দেখিলেই লগে লগে হেলমেটৰ কাৰণে ধৰে, যাতে ততে গাড়ীবিলাক ৰখাই 1,00,000 টকা পৰ্যন্ত ফাইন কৰি দিয়ে। এই গোটেইবিলাক অৱস্থাটো কৈছে যে অসমত এতিয়া অৰ্থনৈতিক নৈৰাজ্যবাদ চলিছে। এই মুখ্যমন্ত্ৰী যে কেইদিনমানৰ আগতে নিউজ 18ৰ সন্মুখত কৈ আহিলে দিল্লীত যে 2014 চনৰ পাছতো যদি হিন্দু লোক আহে অসম বা ভাৰতবৰ্ষত তেওঁলোকে থাকিবলৈ পাব, আৰু যে তেওঁ কৈ আহিলে যে পৃথিৱীৰ যিকোনো ঠাইৰ পৰা হিন্দুসকল অসমলৈ অহাৰ ভাৰতবৰ্ষলৈ অহাৰ সম্পূৰ্ণ স্বাভাৱিক অধিকাৰ আছে, এই আটাইবিলাক সম্পৰ্কে আজি প্ৰশ্ন উত্থাপন হ'ব। পইচা পাতি নাই, দেউদিয়া চৰকাৰ লাভ লোৱা, চৰকাৰ লাভ লোৱাৰ কাৰণে এতিয়া দেশৰ উন্নয়ন একেবাৰে স্তব্ধ, অসমৰ উন্নয়ন একেবাৰে স্তব্ধ। মই যিমান দূৰ খবৰ পাইছো যে অসমত আকৌ কয়লা আৰু চুপাৰীৰ চিণ্ডিকেট আৰম্ভ হৈ গ'ল, এই সম্পৰ্কে বিভিন্নজন মানুহে মোক ফোনৰ যোগেদি আৰু মোক সাক্ষাৎ কৰি ইতিমধ্যে এই সম্পৰ্কে কমপ্লেইন দিছে, আপত্তি দৰ্শাইছে, আৰু ইতিমধ্যে হাহিম বকু এই কথাটো ইতিমধ্যে ব্যাপক ৰূপত কয়লাৰ চিণ্ডিকেট আৰম্ভ কৰিছে, কয়লাৰ চিণ্ডিকেট চলিছে। ইতিমধ্যে আমি জানিব পাৰিছোঁ যে অসমৰ এজন মন্ত্ৰীয়ে সেই গোটেই বস্তুটোৰ উদ্যোগ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ আৰু সেই মন্ত্ৰীজনৰ জৰিয়তে এতিয়া বিজেপিৰ হাতলৈ বিজেপিৰ চৰকাৰৰ হাতলৈ এখন এখন ট্ৰাকৰ পৰা 85,000 টকাকৈ উৎকোচ 85,000 টকাকৈ মুখ্যমন্ত্ৰীৰ গুণ্টা টেক্স আহিব বুলি কালি কংগ্ৰেছ দলেও ইতিমধ্যে সংবাদ মাধ্যমৰ জৰিয়তে দিল্লীত ঘোষণা কৰিছে। গতিকে এই কথাটো মই স্পষ্টকৈ জনাব খুজিছোঁ যে কয়লাৰ যি চিণ্ডিকেট তাৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ হ'ব। কালি মুখ্যমন্ত্ৰীৰ যি বক্তব্য সেই বক্তব্যৰ প্ৰকাশ প্ৰমাণ কৰিছে যে মুখ্যমন্ত্ৰীয়ে কয়লা চিণ্ডিকেট চলাবৰ কাৰণে অনুমতি দিছে। মুখ্যমন্ত্ৰীয়ে কৈছে যে আমি নেশ্যনেল হাইৱেত কেনেকৈ গাড়ী ধৰিম, নেশ্যনেল হাইৱেত গাড়ী ধৰিলে বোলে পূৰা ভিৰ হৈ যাব, গতিকে এইটো ধৰাটো সম্ভৱপৰ নহয়। অথচ সকলোৱে জানে যে নেশ্যনেল হাইৱেত কোনো পৰ্যায়ে অভাৰলোডিং গাড়ী যাব নোৱাৰে আৰু এতিয়া কয়লাৰ ট্ৰাকবিলাক 40-50 টন পৰ্যন্ত গৈ আছে, গতিকে অভাৰলোড ট্ৰাক ধৰাটো ৰাজ্য চৰকাৰ এখনৰ দায়িত্ব। কিন্তু মুখ্যমন্ত্ৰীয়ে কালি এই বক্তব্য প্ৰদান কৰি কালি আচলতে অসমত কয়লা চিণ্ডিকেট পুনৰ আৰম্ভ কৰিবৰ কাৰণে অনুমতি প্ৰদান কৰিছে। মুখ্যমন্ত্ৰী আৰু হিমন্ত বিশ্ব শৰ্মাৰ যি বিৰাল তপস্বী ভাৱ, এই ভাৱ লাহে লাহে মুখা খোল খাবলৈ আৰম্ভ কৰিছে। উত্তৰ প্ৰদেশৰ নিৰ্বাচনৰ কাৰণে 300 কোটি টকা অসমৰ পৰা লাগে বুলি আমি সংবাদ পাইছোঁ, আৰু উত্তৰ প্ৰদেশৰ নিৰ্বাচনৰ কাৰণে 300 কোটি টকা ল'বৰ কাৰণে, আৰু লগতে যিহেতু ইতিমধ্যে অসমৰ অৰ্থনীতি সম্পূৰ্ণৰূপে দেউলীয়া হৈ গৈছে, গতিকে বিজেপিৰ হাতলৈ টকা আনিবৰ কাৰণে পৌৰসভা নিৰ্বাচনৰ আগে আগে আৰু মন্ত্ৰীসকলৰ হাত শক্তিশালী কৰিবৰ কাৰণে তেওঁলোকক ধনী কৰিবৰ কাৰণে এনেকৈ কয়লা আৰু চুপাৰীৰ চিণ্ডিকেট আৰম্ভ হৈছে। ইয়াৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ হ'ব, ইয়াৰ বিৰুদ্ধে মাত মতা হ'ব, যথেষ্ট পৰিমাণৰ গৰম হ'ব, যথেষ্ট পৰিমাণে বিষয়বিলাক আমি উত্থাপন কৰিবলৈ চাম। আজি মোৰ এটা অৰেল প্ৰশ্ন, মৌখিক প্ৰশ্ন আহিছে, কা সম্পৰ্কে এটা প্ৰশ্ন হৈছে, মই সকলোকে অসমবাসী ৰাইজক আহ্বান জনাইছোঁ যে কা সম্পৰ্কত, নাগৰিকত্ব সংশোধনী আইন 2019 সম্পৰ্কত আমাৰ যি দৃষ্টিভংগী, আমাৰ বৰ্তমানৰ স্থিতি, অসম চৰকাৰৰ যি স্থিতি, এতিয়ালৈকে কা শ্বহীদসকলৰ প্ৰতি কিয় তেওঁলোকে এতিয়ালৈকে ক্ষতিপূৰণ দিয়া নাই, তাৰ কিয় তদন্ত হোৱা নাই সেই হত্যাকাণ্ডৰ, আৰু লগতে মুখ্যমন্ত্ৰীয়ে যে কেইদিনমানৰ আগতে নিউজ 18ৰ সন্মুখত কৈ আহিলে দিল্লীত যে 2014 চনৰ পাছতো যদি হিন্দু লোক আহে অসম বা ভাৰতবৰ্ষত তেওঁলোকে থাকিবলৈ পাব লাগে, আৰু যে তেওঁ কৈ আহিলে যে পৃথিৱীৰ যিকোনো ঠাইৰ পৰা হিন্দুসকল অসমলৈ অহাৰ ভাৰতবৰ্ষলৈ অহাৰ সম্পূৰ্ণ স্বাভাৱিক অধিকাৰ আছে, এই আটাইবিলাক সম্পৰ্কে আজি প্ৰশ্ন উত্থাপন হ'ব। মই আশা কৰোঁ আপোনালোকে নিশ্চয় এই বিষয়বিলাক আপোনালোকে মন দিব, আৰু তাৰোপৰি এটা লিখিত প্ৰশ্নও আছে, মই আশা কৰোঁ যে আপোনালোকে সেই লিখিত প্ৰশ্নবিলাক হ'ব। সৰকাৰ যে সম্পূৰ্ণ দেউলীয়া, ইতিমধ্যে গোটেই অসমৰ সমাজ জীৱনত অসমৰ অৰ্থনীতিত একেবাৰে এক দেশ ইতিমধ্যে প্ৰমাণ লাগিছে। চৰকাৰৰ পইচা পাতি নাই, দেউলীয়া চৰকাৰ লাভ লোৱা,
সরকার লাও লওয়ার কারণে এটা দেশের উন্নয়ন একবারে স্তব্ধ, উন্নয়ন একবারে স্তব্ধ। বিশেষভাবে বিশেষ রাজ্যের মর্যাদা যেটা কর্তন করে দিলে মোদী সরকার, বিশেষ রাজ্যের মর্যাদা 2015 চনত কর্তন করে দিয়ার পছতে টকার যথেষ্ট অভাব ঘটিছিলে। কিন্তু শেহতীয়াকে নরেন্দ্র মোদিয়ে যেটা লকডাউনের ব্যবস্থা করলে গোটে ভারতবর্ষ, তারপর দেশের ব্যবসায় বাণিজ্য অবস্থা বেয়া, আমার মানুষবিলাকর অবস্থা অর্থনৈতিকভাবে খুব বেয়া। আর শেহতীয়াকৈ এই দ্বিতীয়টো লকডাউনের পছত এতিয়া দেখা গৈছে যে অসমৰ ব্যবসায় বাণিজ্য সকল ক্ষেত্রতে সম্পূর্ণরূপে অধপতিত হয়েছে, অর্থনৈতিকভাবে সাংঘাতিকভাবে রাজ্যখন এতিয়া দুর্বল হয়ে পড়লে। তেনেকুৱা স্থলত না কেন্দ্রীয় সরকারের পৰা অসম সরকারে পয়সা পাইছে, না রাজ্য সরকারে কিবা মানে তেওঁলোকৰ পৰা ইনকাম কৰিব পাৰিছে, তেওঁ নিজাববীয়াকৈ রাজ্য সংগ্রহ কৰিব পাৰিছে, ভালকৈ রাজ্য সংগ্রহ কৰিব পাৰিছে। তার ফলস্বরূপে এতিয়া কি কৈছে যে রাজ্যখন সম্পূর্ণরূপে দেউলিয়া লাউলুয়া অবস্থা। আর সেইকাৰণে আমি দেখিবলৈ পাইছোঁ যে এতিয়া পথচাৰী ক'ৰবাত দেখিলেই লগে লগে হেলমেটৰ কাৰণে ধৰে, যতে ততে গাড়িবিলাক ৰখাই লাখ টকা পৰ্যন্ত ফাইন কৰি দিয়ে। এই গোটেইবিলাক অৱস্থাটো হৈছে যে অসমত এতিয়া অৰ্থনৈতিক নৈৰাজ্যবাদ চলিছে, এতিয়া টকা পইচা নাই। হিমন্ত বিশ্ব শর্মা সরকারে সম্পূর্ণরূপে রাজ্য চলাত ব্যর্থ হয়েছে। আর এনেকৈ থাকিলে মই আপোনালোকক আজিয়ে কৈ থৈ গলো, আজি বিধানসভার প্রথম দিন, আজিয়ে মই আপোনালোকক কৈ থৈ গলো যে অহা এবছৰৰ পাছত অসম সরকারে অসমৰ কর্মচাৰীসকলক দৰমহাও দিব নোৱাৰিব। সরকার এতিয়া সম্পূর্ণরূপে দেউলিয়া, সরকার সম্পূর্ণরূপে বিধ্বস্ত অর্থনৈতিকভাবে, সরকারে রাজ সংগ্রহ কৰিব পৰা নাই, আর কেন্দ্রীয় সরকারের ওপর যাক টাকা পাব লাগে সেই পয়সাও আনবলে সক্ষম হওয়া নাই। গতি মই ভাবো যে এইবার বিধানসভাত আটাইতকৈ গুরুত্বপূর্ণভাবে যে কথা প্রচার হব লাগে, যেটা কথা বিধানসভাত উত্থাপন হব লাগে, সেই বিষয়টি হয়েছে যে বিজেপি সরকারে অর্থনীতি সম্পূর্ণরূপে ধ্বংস করে পেলালে। দ্বিতীয় বস্তুটি হল যে বিজেপিয়ে বারম্বার কয়ে আসে যে 1,00,000 নিবন্ধক নিযুক্তি দিব প্রথম বছর, আর 5 বছরের ভিতর 10,00,000 মানুষক কর্মসংস্থাপন দিব। এতালেক এজনো মানুষকে সংস্থাপিত করব, নিজে এজনে মানুষ সংস্থাপিত করব নি। এতিয়া বরং কি কৈছে যে সরকারে এতিয়া মানে এক্স যা মানে রিটায়ার্ড যা শিক্ষক, সেই রিটায়ার্ড শিক্ষকবিলাক মাত্র এবছরের কারণে স্কুলত পঠাবর কারণে ব্যবস্থা করব খুঁজছে। তাকে সরকারে